নমস্কাৰ ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভালে আছে। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ। আৰু আজি যিটো ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, এই ভিডিঅ'টো মই বহাগৰ 1 তাৰিখে বনাইছিলোঁ, কিন্তু আপলোড কৰা হোৱা নাছিলে। আৰু ভিডিঅ'টো মই বহাগৰ 1 তাৰিখৰ পৰা আমাৰ 3-দিনীয়া কাৰ্যসূচীৰে সোণাপুৰত বিহু হৈছিলে, সোণাপুৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীয়ে আয়োজন কৰিছিলে। আৰু প্ৰথম দিনা কি হৈছিলে সেয়া আপোনালোকক এই ভিডিঅ'টোত অকণমান দেখুৱাব চেষ্টা কৰিছোঁ। বিভিন্ন ধৰণৰ খেল ধেমালি হৈছিলে, আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাব। শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু শেষত কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু আহি পালোঁ সোণাপুৰ খেলপথাৰ আৰু আহিয়ে দেখিলোঁ গণেশ বাবা। গণেশ বাবা সাজু কৰি থকা হৈছে, কাৰণ এতিয়া হ'ব সাংস্কৃতিক শোভাযাত্ৰা। আপোনালোকক দেখুৱাই যাম, চাই থাকিব ভিডিঅ'টো। যোৱা 1 বছৰৰ বিৰতিৰ অন্তত আমি এইবাৰ আমাৰ এই বাপতি ঘাঁহন আৰু শোভাযাত্ৰাৰ পৰা ঘূৰি আহি সকলোৱে এনেদৰে ইয়াত বহিছে। আৰু ইয়াত আটাইতকৈ ভাল লগা কথাটো হৈছে সোণাপুৰৰ বয়োজ্যেষ্ঠ লোকসকলক আমন্ত্ৰণ কৰি আনি সোণাপুৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ বিষয়ববীয়াসকলে এনেদৰে জ্যেষ্ঠসকলক বিহুৱান পিন্ধাই আশীৰ্বাদ লৈছে। সঁচাকৈ এটা খুবেই ভাল লগা দৃশ্য, আপোনালোকক অকণমান দেখুৱাই দিলোঁ। আৰু বয়োজ্যেষ্ঠসকলৰ আশীৰ্বাদ লোৱাৰ পাছতে সকলোৱে এনেদৰে মিলিজুলি বিহুৰ জলপান খাইছে। Thank you.
সোণাপুৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ প্ৰথমটো দিনত মানে বহাগৰ এক তাৰিখে কি কি হ'ল ইয়াত আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। ইয়াতে তিনিদিনীয়া কাৰ্যসূচীৰে বিহু উদযাপন কৰা হ'ব, আৰু দুদিন আছে, পাৰিলে আপোনালোকক দেখুৱাম বাৰু। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ। আৰু চাই যদি ভাল পালে লাইক এটা কৰি দিব, লগতে শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া গৈ থাকোঁ, অফিচলৈকে যাম, এতিয়া কাম আছে, আৰু লগ পাম বাৰু এনেকৈ নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।